বাৰু এটা কথা কোৱাচোন মনত পৰেনে তোমাৰ এই বৃন্দাবনৰ অতীতৰ কথাবোৰ পৰে আৰু সখা যমুনাৰ তীৰত আমি যে গোপীসমূহক আমনি কৰিছিলো মনত আছে তোমাৰ কি কথা আৰু সখা অৰণ্যৰ মাজত গধূলি চলাই থাকোঁতে পথগ্ৰস্ত হওঁতে তুমি মোক এটি নামে মাতিছিলা সখা আছেনে তোমাৰ কি নাম মনত পেলোৱাচোন সখা তুমি মোক এটি নামে মাতিছিলা সখা মনত পেলোৱা সখা সেই নাম শুনিবলৈ মই আজি অতিকে উত্তাউল মাতা সখা পৰিছে মাতাচোন সখা পুনৰ সেই নাম শুনিবলৈ মই আজি অতিকে উত্তাউল মাতা সখা তোমাক যে মই সেই বৃন্দাবনত থাকোঁতে মাতিছিলো তোমাক যে মাতিছিলো সখা মাতো সখা কানা ধন্যবাদ সখা সঁচাকৈ ধন্য হৈ আছে মই সখা তোমাৰ অনুৰোধ মই ৰক্ষা কৰিলো এতিয়া মোৰো এটি অনুৰোধ আছে তুমি ৰক্ষা কৰিব লাগিব মানে সখা পৰম মিত্ৰই অনুৰোধ কৰিব কৃষ্ণই নাৰাখিব প্ৰকাশ কৰা সখা এই যে বৃন্দাবনত থাকোঁতে আমি যে গোট হেনো চৰাবলৈ যাওঁতে তোমাৰ যে সেই মুৰলীৰ ধ্বনিয়ে তুমি বৃন্দাবনৰ চৌপাশৰ শস্যবল তৰুণীৰ মাজত আলোড়ন তৰিছিলা সৃষ্টি সখা বজোৱা সখা পুনৰ এবাৰ বজোৱা তোমাৰ সেই মুৰলীৰ ধ্বনি যি শুনি আজি সমগ্ৰ চৌপাশ একেবাৰেই উত্তাল হৈ যাওক সখা বজোৱা সখা তোমাৰ সেই মুৰলীৰ ধ্বনি শুনিবলৈ মই বৰ আগ্ৰহী হৈ পৰিছো বজোৱা সখা কৰ্মব্যস্ততাৰ বাবে বংশী বজোৱা মই বাদেই দিছিলো কিন্তু তুমি মন নামাৰিবা তোমাৰ অনুৰোধ মই নিশ্চয় ৰক্ষা কৰিম নিশ্চয় বজাম সখা নিশ্চয় বজাম সঠিক অপেক্ষা কৰা দেৱী ৰুক্মিণী লৈ আহা মোৰ মোহন বাহী দেৱী বলা সখা পুনৰ ঘূৰি যাওঁ আমি বৃন্দাবনলৈ